वेलकम टू माय यूट्यूब चैनल। आमि आजि एटा विषय आलोचना करिबले उलाइछो जे गूगल ट्रांसलेट एप्स टुत अखोमिया भाषाटो एड करिछे जोआ मे माहर 12 तारिखे। एटो एटा आमार कारणे खूब भाल खबर, अखोमिया भाषार कारणे भाल खबर आरो गोटा बिश्वते अखोमिया भाषार सिनेकि होबले आरो एटा स्टेप आगबाढ़ि गैछे। অসমীয়া ভাষাটো গুগল ট্ৰেন্সলেটৰত কেনেকৈ ব্যৱহাৰ কৰে এইটো এটা আমি শিকিম আজি, কেনেকৈ ভাষাটো ইউজ কৰিব পাৰি চাই থাকিব প্ৰথমৰ পৰা। প্ৰথমতে আমি গুগল প্লে ষ্ট'ৰ বা আপেলৰ এপ ষ্ট'ৰৰ পৰা গুগল ট্ৰেন্সলেট যিটো এপছ আছে সেইটো আমি ডাউনলোড কৰি ল'ম। ডাউনলোড কৰাৰ পিছত এনেকৈ দেখাব এপছটোৱে আপোনাক, দেখুৱাৰ পিছত আমি এইটো ওলাব, প্ৰথম সেইটো পেজটো প্ৰথম পেজটো তেনেকৈ ওলাব। তাৰপিছত আমি য'ত ভাষাখিনি আছে তাৰ পৰা আমি চেঞ্জ কৰিম। অসমীয়া ভাষাটো আহি গৈছে আপোনাৰ, অসমীয়া ভাষাটো আছে আপোনাৰ 1 2 3 4 5 অসমীয়া ভাষাটো আমি প্ৰথমে চিলেক্ট কৰি ল'ম। প্ৰথমে গৈ উঠি আপোনাৰ য'ত লেংগুৱেজ থাকে লেপচাইটো চাই ল'ম, এতিয়া অসমীয়া। এতিয়া অসমীয়া ভাষাৰ পৰা আমি সকলোকে ট্ৰেঞ্চলেট কৰি দিম ইংলিছ। এতিয়া ইংলিছলৈ হ'লে ইংলিছটো মোক চিলেক্ট কৰাই আছে, অসমীয়াটো ইংলিছ। এইটো আপোনালোকে চাব। এতিয়া অসমৰ অসমীয়া ভাষাটোত এতিয়াও আপোনাৰ ভইচ কনভাৰ্চেশ্যন অহা নাই, সেইটো আহি যাব, সোনকালেই আহিব। যেনেকৈ বেংগলী বা হিন্দীত বা ভাৰতীয় বেলেগ ভাষাখিনিত আহিছে ভইচ কনভাৰ্চেশ্যন, এইটো অসমীয়া ভাষাত অহা নাই, আহি যাব এতিয়া সোনকালে। আমি আশাবাদী সোনকালে আহি যাব এইটো। আৰু কেনেকৈ কৰে সেইটো আমি এতিয়া চালোঁ। এতিয়া অসমীয়া ভাষাৰ পৰা চিলেক্ট কৰিলোঁ, অসমীয়া ভাষা চিলেক্ট কৰিলোঁ, এতিয়া আমি ভইচ কনভাৰ্চেশ্যনটো নাই, এতিয়া আমি লিখিলে হৈ যাব যিকোনো। এতিয়া যেতিয়া কিপেডটো অসমীয়া বনাই লৈছোঁ বাৰু, এতিয়া কি কৰা বুলি মই লিখিম বাৰু। এনেকৈ আহিছে আপোনাৰ হোৱাট আৰ ইউ ডুইং, এতিয়া সহজ একেবাৰে। এতিয়া আপোনাৰ ধৰক যিকোনো ভাষাৰ পৰা, বেংগলীৰ পৰা অসমীয়া বা আপোনাৰ হিন্দীৰ পৰা অসমীয়া বা অসমীয়াৰ পৰা হিন্দী, একেবাৰে একেধৰণে আমি চাব পাৰোঁ। থেংক ইউ।